মণি বৰুৱা আৰু সুমি ফুকন ডিব্ৰুগড় সাহিত্যসভাৰ তেওঁলোক দুয়োগৰাকীয়ে চিৰশ্ৰেণী সংগীতটো পৰিৱেশন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। ডক্টৰ যোগেন চন্দ্ৰ কলিতা স্যারক শুভেচ্ছামূলক বক্তব্য দিবৰ কাৰণে অনুৰোধ জনাইছো। ধন্যবাদ ডক্টৰ শশীকান্ত শইকীয়া, আপোনাৰ কলেজৰ পৰাই আৰম্ভ হৈছে এটা বিশেষ যাত্ৰা। আপোনালোকে নিশ্চয় অৱগত যে ডক্টৰ শশী শইকীয়াৰ কৰ্মস্পৃহাই আমাৰ সকলোকে তেওঁৰ প্ৰতি এটা খুব মৰমৰ দৃষ্টিৰে, স্নেহৰ বান্ধোনেৰে আগুৱাই লৈ গৈ আছে আৰু তেখেতৰ ওচৰত দিনে দিনেই মানুহৰ সংখ্যা আমাৰ বৃদ্ধি হৈ গৈছে, শুভাকাংক্ষী গোটেই দেশে বিদেশে। আৰু ছাউথ আফ্ৰিকাকে আদি কৰি আজি যেনেকে ডক্টৰ মনোজমন কলিতা টাইৱানৰ পৰা বিশেষভাৱে তেখেতে নিজৰ কথা ক'ব, নিজৰ অভিজ্ঞতাৰে অসমক, আমাৰ নৱপ্ৰজন্মক তেওঁ উদ্ভাসিত কৰিব বিচাৰিছে। এনকাৰেজমেণ্টৰ যোগেদি আমি বহু কাম কৰিব পাৰোঁ। গতিকে মই যিহেতুকে মোক প্ৰথমতেই শশীকান্ত শইকীয়াই শুভেচ্ছামূলক এষাৰ ক'ব দিছে, মই আপোনালোক আটাইকে ওলগ জনাইছো। আমাৰ ৰীতা কল কাকতি চাহ প্ৰথমবাৰ মই দেখিছো, নিউয়ৰ্কত থাকো, এতিয়া মই লণ্ডনত আছো। থ্যাংক ইউ, মই ৱেলকাম জনাইছো দেই। থ্যাংক ইউ। অসম এছ'চিয়েচনৰ সভাপতি শ্বেখ জৈনুল হক, তেখেত এগৰাকী অভিযন্তা, তেখেতকো শুভেচ্ছামূলক বক্তব্যত 3 মিনিটৰ কাৰণে মই অনুৰোধ জনাইছো। প্ৰথমে অভিনন্দন জনাইছো যে আপোনালোকে এনেকুৱা এটা অনুষ্ঠান আৰম্ভ কৰিছে আৰু এনেকুৱা এটা যে আপোনাৰ ইনিচিয়েটিভ লৈছে যিটোত মানে সকলো আমাৰ অসমৰ যিখিনি মানুহ একগোট হ'ব পাৰে আৰু একেলগে কিবা এটা কাম কৰিব পাৰে, আপোনাৰ তাৰ বাবে বহুত বহুত অভিনন্দন জনাইছো। এই কভিডৰ সময়তো আমি প্ৰতিটো সপ্তাহতে দেওবাৰে বিশেষকৈ নৱপ্ৰজন্মক উৎসাহিত কৰিবলৈ তথা প্ৰেৰণা যোগাবলৈ আৰু এই কভিডৰ সময়ত প্ৰতিটো সপ্তাহত আমি এনেধৰণে অনুষ্ঠান আয়োজন কৰি আহিছোঁ। বৰ্তমান বিশ্বায়নৰ যুগ, প্ৰযুক্তিবিদ্যাৰ যুগ, বিভিন্ন প্ৰান্তত আচলতে যি উন্নত প্ৰযুক্তিবিদ্যাৰ জৰিয়তে দৈনিক ন ন সৃষ্টি অব্যাহত ৰাখিছে বিভিন্নজনে আৰু আমি ইতিমধ্যেই পৃথিৱীৰ বিভিন্ন পাৰদৰ্শিতাৰে কাম কৰি থকা বিভিন্ন অসমীয়া, অসম যিসকল প্ৰৱাসী অসমীয়া আছে তেওঁলোকক আমি বিশেষকৈ অসমবাসীৰ সৈতে পৰিচয় কৰাই আহিছোঁ। এইখিনি সময় দিয়াৰ কাৰণে ৰাতুল বুঢ়াগোহাঁইক মই ধন্যবাদ জনাইছোঁ। পৰৱৰ্তী কাৰ্যসূচী আমাৰ ডক্টৰ মৃদুল হাজৰিকা ছাৰ, প্ৰাক্তন উপাচাৰ্য গুৱাহাটী বিশ্ববিদ্যালয়, তেখেতে উদ্বোধন কৰিব। কৰ্মসূৰ্য ডক্টৰ শশীকান্ত শইকীয়া ডাঙৰীয়া, আজিৰ এই আলোচনাচক্ৰৰ মুখ্য অতিথি প্ৰফেচাৰ যোগেন চন্দ্ৰ কলিতা, আজিৰ মুখ্য বক্তা
ডক্টর মনোজ বন কলিতা এ মুখ্য করে আজি এই অনুষ্ঠানত উপস্থিত দেশ বিদেশের বিশিষ্ট ব্যক্তি সকল সকল প্রতিজন ব্যক্তি যথেষ্ট বিশিষ্ট ব্যক্তি সকলের নাম লো সম্ভব নহয়। মই আপনাদের মাজত আজি আহিবলৈ পাই আর আহিবলৈ মোক সুযোগ দিয়ার বাবে ডক্টর শশীকান্ত শইকীয়াকে মুখ্য করে সকল উদ্যোক্তালে মই আন্তরিক ধন্যবাদ জ্ঞাপন করছি। আজি এই দিনটি একটা বিশেষ দিন, কারণ মই এটা কথা অনুভব করছো যে এনে ধরনের বক্তৃতানুষ্ঠানে আমার যে ধরনের বক্তৃতানুষ্ঠান আয়োজন করা হয়েছে আমার নবপ্রজন্মের জ্ঞানের পরিধি বহার ক্ষেত্র একটা গুরুত্বপূর্ণ ভূমিকা লব। মই এটা কথা জানি অত্যন্ত আনন্দিত যে ডক্টর শশীকান্ত শইকীয়া ডাঙরিয়া, প্রফেসর যোগেন কলিতা ডাঙরিয়া আর শ্রীযুতা মঞ্জুরা চৌধুরী ডাঙরিয়ানির উদ্যোগত স্নেহবন্ধন নামের একটা অনুষ্ঠান গঠন হয়েছে। এই স্নেহবন্ধন অনুষ্ঠানে দেশ বিদেশের সকল অসমীয়াকে একত্রিত করে আমার অসমের একটা নতুন দিশত লৈ যাওয়ার প্রয়াস করেছে। আর মই এটা কথা মোৰ দৃঢ় বিশ্বাস যে স্নেহর বান্ধোনের সমান শক্তিশালী একো বান্ধনী হব নোৱাৰে। মাতৃ আর পুত্রর স্নেহর বান্ধনে যেনেকৈ গোটেই চিরজীবন সকল মাতৃপুত্রক একত্রিত করে রাখে, তেনেকৈ এই স্নেহর বান্ধনেরে মই বিশ্বাস যে দেশ বিদেশের সকল অসমীয়া যার শিপা অসমত আছে তেওঁলোকক ইয়াত বান্ধি রাখি ধরে রাখি আমার অসমখনক আগবাই নিয়ার ক্ষেত্রে একটা গুরুত্বপূর্ণ ভূমিকা লব। মই এটা কথা উল্লেখ করব বিচাৰিছো যে আমি বর্তমান দেখিবলৈ পাইছো যে অসমত বা ভারতবর্ষত বা পৃথিবীত বিভিন্ন জনের বিভিন্ন ধরনের সমস্যা আছে। আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে আমার ডেকাচামক লৈ সমস্যাটো। ডেকাচামক লৈ সমস্যাটো আটাইতকৈ ডাঙৰ সমস্যা, কারণ আমি বর্তমান যেটো দিশত আমি উপনীত হয়েছি আমি এটা ডিজিটাল এইজত আছো, ডিজিটাল এইজ। এন্ড আর এই ডিজিটাল এইজর যে চিন্তা চর্চা আমি যেটা পুরোনা দিনের আমার যখন ব্যক্তি আজ উপস্থিত আছে আমি একো একোটা খবর গোটাবর তথ্য গোটাবর আমি বহু কিতাব অধ্যয়ন করবল হয়েছিল। আর আজিকালি কম্পিউটারের ক্লিকতে সকল খবর পাই যায়। আজিকালি এই যুগের ছাত্র ছাত্রী সকল বা এই যুগের ডেকাচাম আর আমার যুগের ডেকাচামের মাজত যথেষ্ট পার্থক্য, কারণ আমি একো একোটা তথ্য উদ্ঘাটন করবলে 10খন কিতাব যেটা পড়বল হয়েছিল আমি বহু সেই তথ্যর লগতে আর বহু খা খবর আমি একালে গোটাব পারিছি। আর আমার জ্ঞানের পরিধিটি বাড়িছিল, আমার কম যদিও সময় বেশি লাগিছিল আমি জ্ঞানের গভীরতলে যাবলে আমি সুযোগ পাইছি। আজি এই তথ্যর দিনত আমি তথ্যর পরিধি বাড়িছে নিশ্চয়, কিন্তু জ্ঞানের গভীরতা কমিছে বলে জানি মোৰ এটা ধারণা হয়। মই ইমান দিন এই শিক্ষা জগতের লগত জড়িত থাকি গতি এনে ধরনের বক্তৃতানুষ্ঠানে আমাক বিশ্বত হয়ে থাকা আগশারী প্রযুক্তিবিদ্যার ক্ষেত্রে যে ধরনের আগভাগ লৈছে সেই ক্ষেত্রে আমাক জ্ঞান দিব, আমার জ্ঞানের পরিধি নহয় আমার জ্ঞানের গভীরতা বহাব সেয়া মোৰ দৃঢ় বিশ্বাস। আমার আটাইতকৈ ডাঙৰ কথা হচ্ছে সমস্যাটি হয়েছে আমার এই ডেকাচামর বর্তমান অবস্থা, বর্তমান তথ্যভিত্তিক অবস্থা আমি দেখবলে পাইছো উই আর ক্রিয়েটিং সম ফলোয়ার্স, আমি যে অনুকরণ করা ব্যক্তি কিছু আমার সৃষ্টি হয় আর ফলোয়ার্স আমি এটা আমার দরকার হয়েছে আমার অনুকরণ করা ব্যক্তি নহয়, আমার এটা দরকার হয়েছে আমার সৃষ্টিশীল চিন্তা আর সমস্যা সমাধান করা ব্যক্তির প্রয়োজন হয়েছে। এই ক্ষেত্রে স্নেহবন্ধনের ইমানকিজন বিশিষ্ট ব্যক্তিয়ে যেটা গুরুত্বপূর্ণ ভূমিকা লৈছে আমার সরু চামক আমার অসমের সরু চামক ভবিষ্যতের কারণে তৈরি করব লাগবে। আমার জাতিটো একটা অসমীয়া জাতি হিসাবে পৃথিবীত নিজকে প্রতিষ্ঠা করবলৈ হলে আমি নিজের কার্যপন্থার নিজের দক্ষতার আমি আগবাড়ি যাব লাগবে। আমি ডিমান্ড করে আমি একটা জাতি জিয়াই থাকিব নোৱাৰো, আমি দক্ষতারহে একটা জাতি আমি জিয়াই থাকিব পাৰিম। আমি সেই দক্ষতা আনিবলৈ হলে আমি আপনাদের সকলোরে চেষ্টা প্রয়াস আপনাদের চিন্তা আমার নবপ্রজন্মের মাজত বিলাই দিব লাগিব আর নবপ্রজন্ম আপ্লুত করব লাগিব। সেই নবপ্রজন্মক আমি আমি ভবিষ্যতে যাতে আমার সুচিন্তা একটা অভ্যাসত পরিণত হয়, সুচিন্তা যাতে আমার দক্ষতা যাতে একটা অভ্যাসত পরিণত হয় সেই অভ্যাসলে আমি লৈ যাব লাগিব।
রঞ্জিত কুমার ভূঞা মাজুলী সাহিত্য সভার সভাপতি, কর্মযোগী শশীকান্ত শইকীয়া এনেকুৱা এজন মানুহ, একে তলব দিনের কারণে মাজুলী আহি আমাক এনেকুৱা এটা বান্ধনে বান্ধ কৰি দিলে, আজি সেই বান্ধনটো গৈ বিশ্বৰ বিভিন্ন প্ৰান্তত বিয়পি পৰাত মাজুলী জিলা সাহিত্য সভা তথা মাজুলীবাসী হৈ তেখেতলৈ জয়যাত্ৰী মই অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু আজি এই অনুষ্ঠানটোত মাজুলী জিলা সাহিত্য সভায় সহযোগ কৰিবলৈ পাই সঁচাকৈ আমি অতি আহ্লাদিত হৈছোঁ। আৰু মৃদুল হাজৰিকা ছাৰে কোৱাৰ নিচিনাকৈ এই অনুষ্ঠানৰ জৰিয়তে আমাৰ জ্ঞানৰ পৰিসৰ বা জ্ঞানৰ গভীৰতা বৃদ্ধি হ'ব বুলি আমি আন্তৰিকতাৰে আশা কৰিছোঁ। আৰু এইবাৰ আমি চাউথ আফ্ৰিকা ডক্টৰ মুকুল গোহাঁই কাষলৈ যাব বিচাৰোঁ, যিগৰাকী আচলতে যিগৰাকীৰ কাৰণে আচলতে আমাৰ স্নেহবন্ধনটো খুব উজ্জীৱিত হৈছে। বহু সময়ত ইমান ব্যস্ততাৰ মাজত তেখেতে স্নেহবন্ধনৰ দায়িত্ব লৈ যিদৰে সমগ্ৰ বিশ্বত জনপ্ৰিয় কৰিছে, সেই মানুহজনৰ কাষলৈ আমি যাব বিচাৰিছোঁ। ছাৰে ইতিমধ্যে কৈছে মই কষ্ট কৰিছোঁ, কষ্ট বিশেষ কৰা নাই, এতিয়াও কষ্ট কৰিব বহুত বাকী আছে। লগতে স্নেহবন্ধনৰ লগত জড়িত হৈ অতি আনন্দিত হৈছোঁ, বিশেষকৈ আমি আমাৰ নৱপ্ৰজন্মক উৎসাহিত কৰাৰ কাৰণে বিশেষ চিন্তা চৰ্চা কৰা হৈছে এই ধৰণৰ অনুষ্ঠানৰ যোগেদি। আৰু স্নেহবন্ধনৰ কাৰ্যসূচীৰে যোগেন চন্দ্ৰ কলিতা ছাৰ, আমাৰ শশীকান্ত শইকীয়াদেৱ, মঞ্জিয়া বাইদেউ, নিৰলা বাইদেউ, আমি সকলোৱে লগ হৈ আমি সমগ্ৰ বিশ্বৰ অসমীয়াসকলক এটা এনাজৰীয়ে বান্ধি বন্ধাৰ প্ৰয়াস কৰিছোঁ। তেখেতসকলৰ যি সপোন, সেই সপোন আমি সাৰ্থক কৰিবলৈ তেখেতসকলৰ লগত সহযোগিতা কৰিছোঁ। যথেষ্ট বিজি ব্যস্ত হয় আমি ব্যস্ত, প্ৰতিটো সময় প্ৰতিটো মিনিট আমাৰ ব্যস্ততাৰে পাৰ হয়, তাৰ মাজতো আমি সময় দিব বিচাৰিছোঁ জাতিৰ কাৰণে, আমাৰ নিজৰ জাতিৰ কাৰণে, অসমীয়াৰ কাৰণে, দেশৰ কাৰণে। আৰু এই সময় নিশ্চয় আমাৰ অথলে নাযায়। মই শশীকান্ত শইকীয়া ছাৰক কৈছোঁ, ই আমাৰ ইনভেষ্টমেণ্ট, ই নিশ্চয় আমাক আমি ৰিটাৰ্ণ পাম, খুব ভাল ৰিটাৰ্ণ পাম। এয়া আছিল ডক্টৰ মুকুট গোহাঁই, এগৰাকী বিজ্ঞানী, দক্ষিণ আফ্ৰিকাৰ পিটৰীৰ পৰা তেওঁ আমাক সেই মনৰ অনুভৱখিনি প্ৰকাশ কৰিলে। তেখেতে ইমান ব্যস্ততাৰ মাজত আমাক সময় দিয়ে, মই আচৰিত হওঁ। মানুহ যিসকলে কয় যে সময় নাই, তেখেতে লেবৰেটৰীৰ পৰা যোগদান কৰা সহযোগীৰ সৈতে আমাৰ এই কাৰ্যসূচীবিলাকত, আৰু তেতিয়া মই অনুভৱ কৰোঁ আচলতে যিসকলে কয় যে সময় নাই, তেওঁ সময় নাই জাতিটোৰ কাৰণে যিটো আমি কৈছোঁ বা ভাবিছোঁ, এতিয়া সময় নাই বুলি কয়। আমাৰ ডক্টৰ মুকুট গোহাঁই কাষলৈ গ'লেই সময়ৰ কথাটো আহে যে কেনেদৰে তেওঁ সময় উলিয়াই আমাক এই জাতিটোৰ কাৰণে চিন্তা কৰি আছে। গতিকে ডক্টৰ মুকুট গোহাঁইক মই ধন্যবাদ জনাইছোঁ। ডক্টৰ মনুস্মন কলিতাৰ জন্ম গুৱাহাটীত আৰু জীৱনৰ আদি শিক্ষা তেওঁ গুৱাহাটীতে লাভ কৰিছিল। তেওঁ গৱেষণাৰ কালচোৱাত হাৰ্ভাৰ্ড মেডিকেল স্কুল আৰু ইউনিভাৰ্চিটি অৱ লিডছৰ গৱেষকৰ সৈতে সহযোগিত কৰি কম্পিউটাৰৰ সহায়ত মানুহৰ যকৃতৰ উশাহৰণত বাহ লৈ উখৰ অনিষ্ট সাধন কৰা হেপাটাইটিছ চি ভাইৰাছৰ আকৃতি আৰু ইয়াৰ নিৰাময়ৰ উপায় উদ্ভাৱন কৰিছিল আৰু এই গৱেষণা বিভিন্ন পত্ৰত প্ৰকাশ কৰে। ডক্টৰ ডিগ্ৰীৰ শেষত 2016 চনত টাইৱানৰ এক মেডিকেল ডিভাইচ তৈয়াৰ কৰা কোম্পানীয়ে তেওঁক গৱেষক হিচাপে চুক্তিবদ্ধ কৰে আৰু পিছলৈ তেওঁ গৱেষণাৰ উপৰিও ৰেগুলেটৰী এফেয়াৰ্ছ বিভাগৰো দায়িত্ব গ্ৰহণ কৰে। বৰ্তমান তেওঁ মিনিমেলি ইনভেচিভ চাৰ্জিকেল ডিভাইচৰ এজন জ্যেষ্ঠ বিশেষজ্ঞ হিচাপে কৰ্মৰত। ডক্টৰ মনোজমন কলিতা কাষলৈ যাব বিচাৰিছোঁ। পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা আজিৰ এই অনুষ্ঠানত যোগদান কৰা সন্মানীয় দৰ্শক শ্ৰোতাসকলক মই মোৰ সশ্ৰদ্ধ প্ৰণাম যাচিছোঁ। এই চেগতে স্নেহবন্ধনৰ সৈতে জড়িত হ'বলৈ সুযোগ দিয়াৰ বাবে মই শ্ৰদ্ধাৰ ডক্টৰ শশীকান্ত শইকীয়া ছাৰ আৰু শ্ৰদ্ধাৰ ডক্টৰ মুকুট গোহাঁই দাদালৈ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই ইয়াংমিং ইউনিভাৰ্চিটিত পিএইচডি কৰি থকা সময়খিনিত মই মোৰ গৱেষণাৰ বিষয় হিচাপে বাছি লৈছিলোঁ মানুহৰ যকৃতৰ কৰ্কট ৰোগৰ প্ৰধান কাৰক হিচাপে আমি যি যাক কওঁ ভাইৰাছ, আমি তাক কওঁ হেপাটাইটিছ চি ভাইৰাছ বা HCV বুলিও জনা যায়। মোৰ এই গৱেষণাত মই কম্পিউটাৰৰ সহায় লৈছিলোঁ আৰু তাৰ বাবে টাইৱান আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰত থকা ছুপাৰ কম্পিউটাৰ ফেচিলিটিছবিলাক ব্যৱহাৰ কৰাৰ সুবিধা পাইছিলোঁ। মোৰ গৱেষণাত বিশেষকৈ মই ভাইৰাছৰ ষ্ট্ৰাকচাৰ আৰু ফাংচনৰ ওপৰত ফাংচনৰ বিষয়ে অধ্যয়ন কৰিছিলোঁ। মোৰ এই গৱেষণাৰ কালতে মই হাৰ্ভাৰ্ড মেডিকেল স্কুল আৰু ইউনিভাৰ্চিটি অৱ লিডছৰ দুটা গৱেষণা গোটৰ সৈতে সহযোগিতা স্থাপন কৰিব সক্ষম হৈছিলোঁ আৰু সেই সূত্ৰে তেওঁলোকৰ সৈতে মিলি মই 2013 চনত চাগে হেপাটাইটিছ চি ভাইৰাছৰ এক মডেল তৈয়াৰ কৰি উলিয়ালোঁ
আৰু তাৰ ওপৰত তেওঁ হেপাটাইটিছ চি ভাইৰাছৰ ফাংচন আমি অধ্যয়ন কৰিব ধৰিলোঁ। তাৰোপৰি পিছলৈ ইউনিভাৰ্চিটি অফ লিডছৰ সেই একে গৱেষণা গোটৰ সৈতে মিলি আমি হেপাটাইটিছ চি ভাইৰাছৰ ওপৰত ক্ৰিয়া কৰিব পৰাকৈ এক নতুন ড্ৰাগ মলিকুল আৱিষ্কাৰ কৰিলোঁ। আফটাৰ 10 ইয়াৰ্ছ আমি এক নতুন ঔষধ বজাৰত লাভ কৰিব পাৰোঁ যকৃতৰ কৰ্কট ৰোগ নিৰাময়ৰ বাবে। আৰু আমি এই গৱেষণাত প্ৰমাণ কৰিছিলোঁ যে আমি আৱিষ্কাৰ কৰা এই নতুন ড্ৰাগ মলিকুলে হেপাটাইটিছ চি ভাইৰাছক শৰীৰৰ কোষত প্ৰৱেশত বাধা প্ৰদান কৰাই নহয়, তাক যি ভাইৰাছ ইতিমধ্যে কোষত প্ৰৱেশ কৰিছে সেই ভাইৰাছক নিৰ্মূলো কৰিব পাৰে। ব্ৰেইন চাৰ্জাৰী হোৱাৰ পিছত মানুহৰ মস্তিষ্কৰ পুনৰগঠনৰ বাবে প্ৰয়োজন হোৱা যি বায়'ডিগ্ৰেডেবল ইমপ্লেণ্ট বুলি কওঁ, তেনেধৰণৰ ডিভাইচৰ ওপৰত মই গৱেষণা কৰিছিলোঁ। টাইৱানত মোৰ এই 10 বছৰৰ যি এক্সপিৰিয়েঞ্চ তাৰ মতে মই যি দেখিলোঁ, টাইৱানৰ উচ্চ শিক্ষাৰ বিষয়সমূহ প্ৰায়ে আমি দেখা পাওঁ এপ্লাইড মানে ব্যৱহাৰিক হোৱা দেখা যায়, বিশেষকৈ বিজ্ঞান শিক্ষাৰ বিষয়সমূহ। তেনেধৰণৰ বিষয়সমূহ ইয়াত বিভিন্ন ধৰণৰ ইউনিভাৰ্চিটি আছে, আপোনাৰ চৰকাৰী বেচৰকাৰীৰ পৰা আদি কৰি একোখন চহৰত 5-6 বা 10 ইউনিভাৰ্চিটি পৰ্যন্ত থাকিব পাৰে। মানে ইয়াত শিক্ষা প্ৰতিষ্ঠানৰ অভাৱ নাই, মানে পঢ়িব বিচাৰিলে ওচৰে ওচৰে বহুত শিক্ষানুষ্ঠান আছে। এই প্ৰতি শিক্ষানুষ্ঠানবিলাকৰ চিলেবাছবিলাক একচুৱেলি বহুত ইণ্ডাষ্ট্ৰি অৰিয়েণ্টেড হয়, আপোনাৰ এপ্লাইড হয়। উদাহৰণস্বৰূপে মই পঢ়া বিশ্ববিদ্যালয়খনৰ নাম হৈছে নেশ্যনেল য়াংমিং ইউনিভাৰ্চিটি। এইখন টাইৱানৰ এখন প্ৰসিদ্ধ মেডিকেল ইউনিভাৰ্চিটি, কিন্তু আমাৰ অসম মেডিকেল ইউনিভাৰ্চিটিৰ দৰে মেডিকেল কলেজৰ দৰে, কিন্তু মেডিকেল কলেজ হ'ল বুলিয়েই যে ইয়াত কেৱল ডাক্তৰ বা নাৰ্ছ বা আন বিষয়সমূহ ইয়াত অধ্যয়ন কৰা হ'ব তেনে নহয়। সাধাৰণ মোৰ দৰে ছাত্ৰ ছাত্ৰীও ইয়াত আহিব পাৰে, মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে বা PhD কৰিব পাৰে, গৱেষণা কৰিব পাৰে। তাৰ ফলত কি হয়, আমি মানে সঘনাই প্ৰতিটো বিষয়ৰ ব্যক্তিসকলৰ সৈতে আমি ইণ্টাৰেকশ্যন কৰিব পাৰোঁ। কেতিয়াবা এনেকুৱা হয় তেওঁলোকৰ লগত আমি একেলগতে ছাবজেক্ট শ্বেয়াৰ কৰোঁ, মানে তেওঁলোকেও পঢ়ি আছে সেই বিষয়টো, আমি এজ এ PhD ষ্টুডেণ্টে আমি গৈ পঢ়িছোঁ, আমি আইডিয়া আমি এক্সচেঞ্জ কৰিব পাৰোঁ। চ' সেইটো এটা বহুত পজিটিভ কথা, আমি বহুত নজনা কথা শিকিব পাৰোঁ তেওঁলোকৰ পৰা। তেওঁলোক একোজন চিকিৎসক, আমি একোজন গৱেষক। চ' যেতিয়া চিকিৎসক আৰু গৱেষকে আলোচনা কৰোঁ, আমি মানে তেওঁলোকেও বহুত কথা শিকিব পাৰে, আমিও বহুত কথা শিকিব পাৰোঁ। দ্বিতীয়তে হৈছে এজন ছাত্ৰ বা ছাত্ৰীয়ে নিজৰ যি মাষ্টাৰ ডিগ্ৰী কৰিছে বা PhD কৰিছে, এই PhD কৰা বা মাষ্টাৰ ডিগ্ৰীৰ সময়ত আমাৰ কিছুমান ক্ৰাইটেৰিয়া থাকে, ক্ৰেডিট ক্ৰাইটেৰিয়া কওঁ আমি। এই ক্ৰেডিটসমূহ ধৰি লওক মই পঢ়োতে আমাৰ 23 ক্ৰেডিট আছিলে পূৰা কৰিব লাগে মোৰ গোটেই PhD জীৱনত, মই 2 বছৰৰ ভিতৰত মই 23 ক্ৰেডিট কমপ্লিট কৰিব লাগে। এই ক্ৰেডিট মানে কি হয়, একো একোটা আমি বিষয় বাছনি কৰিব লাগে পঢ়িবৰ কাৰণে। প্ৰতিটো বিষয় যেতিয়া আমি পাছ কৰিম, পাছ কৰাৰ পিছত একোটা ক্ৰেডিট দিয়ে, নম্বৰ হিচাপে নহয়, ক্ৰেডিট দিয়ে। পাছ কৰিলে, ভালকে পাছ কৰিলে মানে এটা আপোনাৰ আমি 70% পাব লাগে পাছ কৰিবৰ কাৰণে। 70% পোৱা মানে ছাত্ৰজন ভাল, তাত আৰু আপোনাৰ ডিফাৰেঞ্চিয়েট কৰি নাথাকে, টপাৰ যেন থাকিব পাৰে বা ছেকেণ্ড টপাৰ থাকিব পাৰে, কিন্তু তাত আৰু আমাৰ হেৰি নহয়, আৰু ডিফাৰেঞ্চিয়েচন নহয় যে কোন ষ্টুডেণ্টে ভাল কৰিছে, কিমান নম্বৰ পাইছে, সেইটো নাচায়। 70% পাইছে, পাছ কৰিছে, তেওঁ ক্ৰেডিটটো পাব, কাৰণ তেওঁ কষ্ট কৰিছে ইমান বছৰ, ইমান এটা ছেমিষ্টাৰ কষ্ট কৰিছে। চ' সেই ক্ৰেডিটবিলাক লওঁতে আমাক কিছুমান মেণ্ডেটৰী মেজৰ ছাবজেক্ট থাকে, ধৰি লওক মোৰ বায়'ফটনিক্স আছিলে বা বায়'ফিজিক্স আছিলে। চ' সেই মেজৰ ছাবজেক্টবিলাক পঢ়াৰ পিছতো ক্ৰেডিট কিছুমান বাকী ৰৈ যায়, সেই বাকী ৰোৱা ক্ৰেডিটখিনি আমি পূৰা কৰিবৰ কাৰণে ষ্টুডেণ্ট এজনৰ সম্পূৰ্ণ স্বাধীনতা থাকে। চ' ইয়াতে কি কৰা হয়, মাষ্টাৰ ডিগ্ৰীৰ প্ৰথম দিনাখনৰ পৰাই ছাত্ৰ এজনে গৱেষণা কৰিব লাগে, ইণ্ডাষ্ট্ৰি অৰিয়েণ্টেড সদায় হয় ৰিচাৰ্চবিলাক। ইয়াৰ কোম্পানীবিলাকেও কি কৰে, ইউনিভাৰ্চিটিসমূহত নিজৰ নিজৰ কাৰ্যালয় খোলে, যাতে যিবিলাক ষ্টুডেণ্টে পঢ়ি আছে তেওঁলোকে নিজৰ পঢ়ি থকা সময়তে ইণ্টাৰ্ণশ্বিপ কৰিব পাৰে, ক'তো আঁতৰত যাব নালাগে, নিজৰ ইউনিভাৰ্চিটিতে সেই কোম্পানীবিলাকৰ ব্ৰাঞ্চবিলাক আছে, তাতে ইণ্টাৰ্ণশ্বিপ কৰে আৰু তেওঁলোকৰ যি স্কিল আছে সেইবিলাক আহৰণ কৰে। আৰু এই ইণ্টাৰ্ণশ্বিপতে কোম্পানীবিলাকে টেলেণ্টবিলাক বাছি উলিয়ায়, টেলেণ্টবিলাক বাছি উলিয়াই তেওঁলোকক যেতিয়া গ্ৰেজুৱেট হ'ব তেওঁলোকক লগে লগে হায়াৰ কৰি লয় এক মোটা ধনৰ বিনিময়ত। চ' এইটোৰ ফলত কোম্পানী বা ছাত্ৰ বা ইউনিভাৰ্চিটি সকলোৰে লাভ হয়। টাইৱানত প্ৰায় সকলো স্তৰৰ লোকৰে নিজা চিন্তাধাৰা ৰখা বা নিজৰ মতামত প্ৰকাশ কৰাৰ অধিকাৰ আছে। উদাহৰণস্বৰূপে আমি ইয়াত বিভিন্ন ভাৰতীয় লোক আছোঁ, আমি বিভিন্ন ভাৰতীয় উৎসৱ বহুত উলহ মালহেৰে পালন কৰোঁ। আনকি যোৱা 15 আগষ্টত আমি ভাৰতৰ 75তম স্বাধীনতা দিৱস উদযাপন কৰিলোঁ, আৰু সেই উদযাপনৰ বাবে আমি এক টাইপেই চহৰত আমি এক শোভাযাত্ৰা আয়োজন কৰিছিলোঁ। এই শোভাযাত্ৰাত টাইৱানৰ লোকেও আমাৰ সৈতে অংশগ্ৰহণ কৰিলে, টাইৱানৰ পুলিচে আমাৰ যি শোভাযাত্ৰা আছিলে আগুৱাই নিলে, আনকি টাইৱানৰ এক সুউচ্চ অট্টালিকা আছে, তাৰ যি আপোনাৰ ওপৰ মহলা আছে, সেই ওপৰ মহলাটো ৰাতি সেইদিনাখন নিশা গোটেই মহলাটো আমাৰ তিৰংগা পতাকাৰে, আমাৰ যিটো ৰঙীন ট্ৰাই কালাৰ সেয়েদি আপোনাৰ ৰঙীন কৰি দিছিলে। সেইবোৰ চায়ে ভাল লাগে, মানে
এলোকর আনৰ সংস্কৃতির প্রতি দেখা এক সন্মানের উদাহরণ। কোনো লোকে নিজের বিবাহৰ বাবে অভ্যর্থনা আয়োজন করে, তেতিয়া ইয়ার নিমন্ত্রিত অতিথি সকলে নিজের খাদ্য অনুসারে সেই অভ্যর্থনা তেওঁৰ বাবে হবলগীয়া যি খাদ্যৰ প্লেটৰ খৰচ আছে সেইটো বিয়াঘৰ পতা বিয়া পতা মানুহক যোগান ধৰে। আৰু এয়া কৰি তেওঁলোকে গৌৰৱবোধ কৰে, কিহৰ কাৰণে? কাৰণ এখন বিয়া পতা বা এনেকুৱা সভা পতাত বহুত খৰচ হয়। ইয়াতো খৰচ হয়, আমাৰ অসমতো খৰচ হয়, সকলোতে যিসকলে পাতে তেওঁলোকৰ এক মোটা ধন খৰচ হয়। কিন্তু যিসকলে তাত সেই অভ্যর্থনা অনুষ্ঠানত ভাগ লব নিমন্ত্রিত অতিথি আছে, তেওঁলোকে সেই খৰচৰ কিছু অংশ শ্বেয়াৰ কৰিব পাৰিলে বহুত গৌৰৱ অনুভৱ কৰে যে মই তেওঁক সহায় কৰিছো। চীন দেশে টাইৱানৰ পৰা আমদানি কৰা আনাৰসৰ ওপৰত প্ৰতিবন্ধকতা লগাই দিছিল, তাৰ ফলত কি হৈছিল, বহুত কৃষক দিশহাৰা হৈ পৰিল। এই কথাটো যেতিয়া ৰাজহুৱা হৈ পৰিল, নিশাটোৰ ভিতৰতে টাইৱানিজ লোকসকলে আৰু ইয়াৰ যিবিলাক ডাঙৰ ডাঙৰ কোম্পানী আছে তেওঁলোকে সহায়ৰ বাবে আগবাঢ়ি আহিল। তাৰ ফলত কি হ'ল, যোৱা বছৰ ইয়াৰে কৃষকসকলে এবছৰত চীন দেশলৈ যিমান ৰপ্তানি কৰিছিল এমাহতে তাতকৈ অধিক টাইৱানিজ লোকসকলে কিনি পেলালে। তাৰ ফলত কৃষকসকলৰ লাভ হ'ল আৰু ইয়াৰ লোকসকলেও মানে সেই যিবিলাক আনাৰস কিনিলে, কিছুমানে নিজৰ বাবে কিনিলে, কিছুমানে গিফ্ট হিচাপে আনক বিলাই দিলে। মানে ইয়াৰ যি নাগৰিক তেওঁলোকে কষ্ট থাকিব নালাগে, তেওঁলোকৰ সেইটোৱে মূল মন্ত্ৰ। আমৰ খেতি কিছুদিন পূৰ্বে মানে টাইৱানৰ ইমান একবছৰে আমাৰ ইয়াতে কোভিডৰ চিটুৱেশ্যন বহুত ভাল হৈছিলে, হঠাৎ মানে কিমানমানৰ আগতে আপোনাৰ কোভিড-19ৰ ডেল্টা ভেৰিয়েণ্টটো দেখা দিলে, লগে লগে গোটেই টাইৱানতে আতংকময় পৰিস্থিতিৰ সৃষ্টি হৈ গ'ল। তাৰ ফলত কি হ'ল, যিখন চহৰত উৎপত্তি হৈছিলে সেইখন চহৰত আমৰ খেতি বহুত হৈছিলে। যেতিয়া ডেল্টা ভেৰিয়েণ্ট আহিলে ইয়াত চৰকাৰে বহুত কঠোৰভাৱে ইয়াত দমন কৰে, আপোনাৰ বহুত ৰেষ্ট্ৰিকশ্যন আছে। এতিয়াও আজিৰ দিনতো আপোনাৰ 3টা-4টা কেছ, কিন্তু তথাপিতো আমি লকডাউনৰ নিচিনা চিটুৱেশ্যনত থাকিব লাগে। চ' সেয়ে কি হ'ল, যেতিয়া ডেল্টা ভেৰিয়েণ্ট আহিলে চৰকাৰে সম্পূৰ্ণ লকডাউন কৰি দিলে, তাৰ ফলত কি হ'ল, তাত থকা আমৰ ৰপ্তানি বন্ধ হৈ গ'ল আৰু খেতিয়কবিলাকৰ আপোনাৰ পানীত হাঁহ নচাৰ নিচিনা অৱস্থা হৈ গ'ল। যেতিয়া পুনৰ দেখিলে ইয়াৰ ৰাইজে যে তাৰ খেতিয়কে সমস্যাত ভুগিছে, আকৌ ইয়াৰ ৰাইজ আগবাঢ়ি আহিল, ইয়াৰ কোম্পানীবিলাক আগবাঢ়ি আহিল, যেনে ধৰি লওক বেংকবিলাক, স্পেচিয়েলি এইবাৰ বেংকবিলাক আগবাঢ়ি আহিল। বেংকবিলাকে ক'লে যে আমাক যিবিলাক যিমান মেট্ৰিক টন আছে আমি কোনোবা কোনোবা 1 মেট্ৰিক টন পৰ্যন্ত কিনিলে, কিনি গোটেই টাইৱানতে ডিষ্ট্ৰিবিউট কৰিলে এজ এ গিফ্ট, আৰু কোনোবা বেলেগ দেশলৈকে ৰপ্তানি কৰি দিলে। চ' ঠিক তেনেকুৱা ধৰণৰ মানে সমিল মিলৰ মাজেৰে ইয়াত বসবাস কৰে সকলো। ফলত ইয়াৰ চৰকাৰে মানে বহু মাহলে কোনো ভেকচিন কিনিব পৰা নাছিল, বহুবাৰ চেষ্টা কৰিলে তথাপিতো মানে বাৰে বাৰে ফেইল হয় সেই চেষ্টাবিলাক, কাৰণ চীন দেশে বাধা দি থাকে। সেয়ে যেতিয়া দেখিলে যে চৰকাৰৰ সমস্যা হৈছে, ইয়াৰ দুটা ডাঙৰ কোম্পানী, এটা এটাৰ নাম আপোনালোকে শুনিব পাৰে চাগে, টাইৱান ছেমিকণ্ডাক্টৰ কোম্পানী বুলি কয়, TSMC, পৃথিৱীৰ সেইটো লাৰ্জেষ্ট ছেমিকণ্ডাক্টৰ কোম্পানী। সেই কোম্পানীটো ইমানেই ডাঙৰ, সেই কোম্পানীত যদি কোনোবা কিবা প্ৰভাৱ হয় গোটেই পৃথিৱীতে গ্লোবেল চেইনত আপোনাৰ প্ৰব্লেম পৰি যায় ছাপ্লাই চেইনত। সেই কোম্পানীটো আগবাঢ়ি আহিলে আৰু এটা কোম্পানী আপোনাৰ যি ইয়াতে আইফোনৰ এছেম্বলি কৰে ফক্সকন বুলি, তেওঁলোক আগবাঢ়ি আহিলে আৰু এক ধাৰ্মিক অনুষ্ঠান আগবাঢ়ি আহিলে। তেওঁলোকে ক'লে যে আমি কিনি আনিম, যিহেতু আপুনি বাধা পাই আছে আমি কোম্পানী আছে আমাৰ বাধা নাই, গতিকে জাৰ্মানীৰ পৰা তেওঁলোকে 1.5 কোটি ভেকচিন কিনি আনি ৰাইজৰ মাজত বিলাই দিলে, চৰকাৰক দি দিলে বিনামূলীয়াকৈ দি দিবৰ কাৰণে। এইখিনি হৈছে ইয়াৰ মানুহৰ দায়বদ্ধতা নিজৰ জনতাৰ প্ৰতি। মানে আমি বুজিব পাৰোঁ যে টাইৱানিজ লোকসকল কিমান দেশপ্ৰেমিক আৰু তেওঁলোকৰ জাতীয়তাবাদ কিমান দলৈকে শিপাই আছে। কেৱল জাতীয়তাবাদেই নহয়, ইয়াৰ লোকসকল নিজৰ সততাৰ বাবেও জনাজাত। এক উদাহৰণ মই দাঙি ধৰিম, মোৰ এক ভাৰতীয় বন্ধুৱে মোক সিদিনাখন ক'লে যে তেওঁৰ নিজা কাহিনী এইটো, যে তেওঁ নিজৰ ঘৰত কিবা কিবি ৰিপেয়াৰিঙৰ কাম চলি আছে, তাৰ বাবে তেওঁ মিস্ত্ৰী দুজন মাতি আনিলে। তাৰপিছত মিস্ত্ৰীজনে ক'লে যে 10-15 দিন লাগিব এইখিনি ঠিক কৰিবৰ কাৰণে। তাৰপিছত যিহেতু এইটো কোভিডৰ সময় আৰু সেয়ে তেওঁ নিজৰ পৰিয়ালৰ কথা চিন্তা কৰি তেওঁ ক'লে যে ঠিক আছে 10-15 দিন মই বাহিৰত থাকিম, মোৰ বন্ধুজন গুচি গ'ল, বেলেগ এখন জেগাত আছে বা হোটেলত আছেগৈ। এই সময়খিনি যে নাই, তেওঁ মিস্ত্ৰীজনকে তেওঁ ঘৰৰ চাবি দি দিলে, গতাই দিলে সম্পূৰ্ণ। 10-15 দিন পিছত তেওঁ ঘূৰি আহি দেখিলে যে তেওঁ মিস্ত্ৰীজনে নিজৰ কাম সম্পূৰ্ণকৈ কৰি ঘৰ চৰ চাফা কৰি তলা মাৰি তেওঁ গুচি গৈছে। আৰু যেতিয়া দেখিলে যে তেওঁ বহুত ভালকৈ কৰিছে, মোৰ বন্ধুজনে মানে 5-6 হাজাৰ এক্সট্ৰাকৈ দিম বুলি ক'লে যে তোমাৰ এইখিনি বোনাছ, তেতিয়া তেওঁ ক'লে নাই মই নলওঁ এইখিনি, কাৰণ মোৰ যিখিনি প্ৰাপ্য মোক সেইখিনি দিয়ক, মই এইখিনিয়ে কাম কৰিছোঁ, মোক বোনাছ নালাগে। চ' এইখিনি এনেকুৱা ধৰণৰ সততা। মানে আৰু এটা উদাহৰণ দিম, ৰিচেণ্টলি মানে মোৰ কি হ'ল, এবাৰ বজাৰ গৈছিলোঁ, মই বজাৰত মই মোৰ স্কুটাৰখন পাৰ্ক কৰি থ'লোঁ, তাৰপিছত ঘূৰি আহি দেখিলোঁ স্কুটাৰৰ মোৰ ইয়াৰ ভিউ মিৰৰখন কোনোবাই ভাঙি পেলাইছে। অলপ বেয়া লাগিলে, কি হ'ল, তাৰপিছত দেখিলোঁ কোনোবাই চিঠি এখন গাঁঠি থৈ গৈছে, তাতে চিঠিখনত লিখিছিল যে হেৰি, যে মোৰ ভুলৰ বাবে মোক ক্ষমা কৰি দিব, আৰু তাত $500 এটা গাঁঠি থৈ গৈছে, কৈছে যে এইখিনি দি আপুনি এখন ঠিক কৰাই ল'ব,
যদি আৰু প্ৰয়োজন হয় মোৰ ফোন নম্বৰটো আছে, ফোন কৰিব, মই আপোনাক দি দিম সততাৰ যি মানুহৰ নিদৰ্শন দেখুৱাই। ইয়াৰ ফলত কি হয়, আমাৰো জীৱনত মানে প্ৰভাৱ পৰে, আমাকো এজন সৎ ব্যক্তি হিচাপে গঢ়ি তুলিবলৈ নিজকে বা লোকক সহায় কৰিবৰ কাৰণে আমাক প্ৰেৰণা যোগায়। টাইৱানত তুলনামূলকভাৱে অপৰাধ আৰু অপৰাধীৰ সংখ্যা বহুত কম। ইয়াৰ ফলত কি হয়, ইয়াত থকা লোকসকলে নিৰাপত্তা অনুভৱ কৰে, বিশেষকৈ মহিলাসকলে। মোৰ কোম্পানীৰ মানে আপোনাৰ এটা নিজা কাৰখানা স্থাপন কৰিবৰ বাবে এঠাইত কেইবা বিঘা মাটি জুৰি এটা প্লট এটা কিনিলে। তাত গৈ তেওঁলোকে দেখিলে যে তাত বহুত কেইজোপা ডাঙৰ ডাঙৰ গছ আছে। তেতিয়া তেওঁলোকে ইঞ্জিনিয়াৰক ক'লে যে এই গছকেইজোপা সংস্থাপনৰ কাৰণে নক্সাটো বনাওক, যিটো ঘৰৰ আপোনাৰ বিল্ডিঙৰ নক্সা আছে সেই নক্সাটো সেইদৰে বনালে যাতে নক্সাটোতে গছকেইজোপা আছে। যেতিয়া কাৰখানা নিৰ্মাণৰ কাম আৰম্ভ হ'ল, গছকেইজোপা সিপাৰে সৈতে উভালি লৈ গৈছে, উভালি লৈ গৈ তেওঁলোকে বেলেগ জেগাত ৰুই দিছে। তাৰপিছত যেতিয়া কাৰখানাটো তৈয়াৰ হৈ উঠিল, ধুনীয়াকৈ আনি শাৰী পাতি আকৌ সেই গছকেইজোপা ৰুই দিছে, প্ৰকাণ্ড প্ৰকাণ্ড গছ। কিন্তু ডাঙৰ ডাঙৰ মেচিন আছে, সেই মেচিনৰ সহায়ত সিপাৰে সৈতে উভালি লৈ যাব পাৰে সিহঁতে। তো তেনেকুৱা ধৰণৰ কথা, অকল পৰিৱেশ সংৰক্ষণেই নহয়, তেওঁলোকে চাফ চিকুণতাৰ প্ৰতিও বহুত ধ্যান দিয়ে। ইয়াত যদি আহে আপোনালোকে দেখিব বাট পথ বা চৌহদ একদম পৰিষ্কাৰ, অকণো এটা সাধাৰণ আপোনাৰ লেতেৰা হৈ নাথাকে। ইয়াৰ চৰকাৰে ডেইলি আপোনাৰ 3-4 times আপোনাৰ চাফা কৰোৱায়। বা ইয়াত আপোনাৰ মূল পথ যিবিলাক আছে তাৰ 2-3 kilometers আৰে আৰে একোটা একোটা ডাষ্টবিন আছে। আৰু সদায় গধূলি মিউনিচিপালিটিৰ যিবিলাক গাড়ী আছে, ইয়াত সেইটো এটা ইণ্টাৰেষ্টিং, মিউনিচিপালিটিৰ গাড়ীবিলাক মিউজিক বজাই বজাই আহে, কাৰণ ৰাইজক যাতে সজাগ কৰিব পাৰে যে আমি আহিছো যাবৰ লৈ ঘৰৰ পৰা ওলাই আহ, সেই মিউজিকটো বিৰাট ধুনীয়া শুনিবৰ কাৰণে। মানে পৃথিৱীৰ বহুত দেশত দেখিব পোৱা নাযায় সেইটো, কাৰণ তেওঁলোকৰ মতে কি, এটা জাবৰ পেলোৱা এটা পৰিৱেশ এটা বিনষ্ট হয় ন, তাত গোন্ধ থাকে গাড়ীখনৰ, মানুহবিলাকৰ মনবিলাক যাতে উৎফুল্লিত হৈ থাকে, এটা খেল হিচাপে ল'ব পাৰে এই জাবৰ পেলোৱাটোকে। সেইকাৰণে গাড়ীতে তেওঁলোকে মিউজিক লগাই দিয়ে, সেই মিউজিক বাজি বাজি আহিলে মানুহবিলাকো ওলাই আহিলে, হাঁহি মুখে যাব পেলাই দিলে। ইয়াৰ ফলত কি হয়, চহৰখন দেশখন বহুত পৰিষ্কাৰ হৈ থাকে। যি ইয়াকে কৈ মই সকলোকে হস্ৰদ্ৰ প্ৰণাম জনাই মোৰ বক্তব্য সামৰণি মাৰিছো। কেউজন বিদেশী আমাৰ অসম গৌৰৱে গৌৰৱ আমাৰ অসম সন্তানে আমাৰ নৱপ্ৰজন্মক নিশ্চয়কৈ উদ্দীপিত কৰিছে তেওঁলোকৰ ভৱিষ্যতৰ বাবে, তেওঁলোকে ভৱিষ্যতৰ তেওঁলোকে লক্ষ্য স্থিৰ কৰাৰ ক্ষেত্ৰত নিশ্চয়কৈ তেওঁলোকক অনুপ্ৰেৰণা যোগাইছে। গতিকে প্ৰত্যেকলৈ মই আন্তৰিকভাৱে ধন্যবাদ জনাইছোঁ আৰু আজিৰ এই সুন্দৰ অনুষ্ঠানটি অংশীদাৰ হ'বলৈ আহ্বান জনোৱাৰ বাবে শশীকান্ত শইকীয়া ডাঙৰীয়ালৈ মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ। আৰু স্নেহ বন্ধনৰ নিচিনা অভিনৱ তথা আদৰণীয় আৰু ব্যতিক্ৰমী অনুষ্ঠানৰ যোগেদি এই যি নৱ পদক্ষেপ গ্ৰহণ কৰা হৈছে তাৰ বাবে মই স্নেহ বন্ধনলৈও বিশেষভাৱে শুভকামনা জনাইছোঁ। মই সুৰেশ দত্ত, মই লখিমপুৰৰ এখন কলেজৰ ময়ো অধ্যক্ষ। মই গোটেই বক্তব্যখিনি শুনিলো, বৰ ভাল লাগিলে। মই প্ৰথমবাৰৰ বাবে এই অনুষ্ঠানত অংশ লৈছো। অহাবাৰৰ পৰা মোৰ নিজৰ কলেজখনো আৰু ছাত্ৰ শিক্ষক সমন্বিতে এই কাৰ্যসূচীৰ অংশীদাৰ হ'ম। তেওঁলোকৰ যিটো নেশ্যনেল ইকনমিলে অকণমান এটা আভাস দিবৰ কাৰণে আপোনাক অনুৰোধ জনাম। আমি প্ৰতিটো বস্তু যেতিয়া কিনো, কিনোতে প্ৰতিটো বস্তুৰ বাবদ আমি তাত টেক্স দিওঁ, আমি সেইটো সকলোৱে জানো। ধৰি লওক আপোনাৰ DSLR কাঠিটোৰ পৰা আদি কৰি চাবোন পিছৰ পৰা আদি কৰি সকলোতে আমি টেক্স দিওঁ। ইয়াত কি হয়, এই আমাৰ টেক্স দিয়াটোত আমি আচলতে ৰিচিপ্ট পাব লাগে। ইয়াত সেই প্ৰচেছটো আছে, মানে ইয়াত আপোনাৰ মেণ্ডেটৰী সেইটো, সকলোৱে যে আমি বস্তুটো কিনো সাধাৰণৰ পৰা সাধাৰণ বস্তুটোৰ কাৰণে আমি এখন ৰিচিপ্ট পাওঁ। আৰু ৰাইজসকলক এই ৰিচিপ্ট ল'বৰ কাৰণে, অনুপ্ৰেৰণা দিবৰ কাৰণে প্ৰতি দুমাহৰ মূৰে মূৰে চৰকাৰে ইয়াতে লটাৰী পাতে। এই ৰিচিপ্টবিলাক যে পাওঁ, ৰিচিপ্টৰ একক এটা নাম্বাৰ থাকে। এই লটাৰীৰ আপোনাৰ প্ৰথম পুৰস্কাৰ কেইবা কোটি টকা পৰ্যন্ত হয়, আজিলৈকে মই পোৱা নাই। তথাপিতো একচুৱেলি এটা দুমাহৰ মূৰে মূৰে একো এটা আমাৰ এণ্টাৰটেইনমেণ্টৰ নিচিনা হয়। এইটো যিদিনাখন লটাৰীৰ ৰিজাল্ট ঘোষণা কৰে, মই আৰু মোৰ পৰিবাৰ বহি যাওঁ আপোনাৰ লটাৰী নাম্বাৰবিলাক চেক কৰিবৰ কাৰণে। আমাৰ এই দুমাহত আমি যিমান ৰিচিপ্ট পালোঁ, এই ৰিচিপ্টবিলাক আমি গোটাই আমি প্ৰতিটো চাই থাকোঁ যে কোনটো পালোঁ। আপোনাৰ কেতিয়াবা আমি 200 টকা পালোঁ, কেতিয়াবা 300 টকা পালোঁ, এইটো এটা ফূৰ্তি আৰু। চ' এই যে ফূৰ্তিটো আচলতে ইয়াত অৰ্থনীতিৰ বহুত অৱদান আছে। মানুহবিলাকে এই কৰাপশ্যনটো আপোনাৰ বন্ধ কৰিবৰ কাৰণে এইটোৱে বহুত অৱদান যোগায়। ইয়াতে এইটো কাৰণ কৰে, কিন্তু ইয়ে দেশখনৰ উন্নতিত বহুত আপোনাৰ অৰিহণা যোগাইছে আৰু ৰাইজক উদগনি জনাইছে যে প্ৰতিটো বস্তু লিগেলি কিনিবা আৰু প্ৰতিখন দোকানৰ পৰা কিনোতে ৰিচিপ্ট ল'বা, আৰু যদি তোমাৰ ভাগ্য আছে তুমি কেতিয়াবা 1 কোটি টকাও পাই যাব পাৰা। এনেকুৱা উদাহৰণ আছে, কোনোবাই ধৰি লওক সাধাৰণ এটা পেন কিনি 1 কোটি টকাও পোৱাৰ উদাহৰণ আছে, 10 টকা দি পেন কিনিলে কিন্তু তেওঁ ৰিচিপ্টখন লাকিলি লাগি গ'ল, সেই বাম্পাৰ প্ৰাইজত 1 কোটি টকা পাই গ'ল। চ' এইবিলাক হৈছে উৎসাহ দিয়ে। মগনীয়া এইবোৰ দেখা যায় না টাইৱানত? টাইৱানত আপুনি মগনীয়া দেখিব নাপায়, আৰু কিছুমান মগনীয়া থাকে শাৰীৰিকভাৱে যিবিলাক অক্ষম,
তেওঁলোকৰ এটা ডিগনিটি থাকে, তেওঁলোকে মগনীয়া মানে খুজি নাখায়, তেওঁলোকে হাতত ফুল এপাহ বা ফুলৰ এটা আপোনাৰ হেৰি লৈ যাব, বহুত কিবা ফুল থাকিব বা চকলেট থাকিলে, আৰু তেওঁলোক দেখিলে আমি চিনি পাওঁ মানে তেওঁলোকে স্পেচিয়েল আপোনাৰ কোট পিন্ধি থাকে, যে চৰকাৰৰ ফালৰ পৰা তেওঁলোক ৰিকগনাইজ মানে আপোনাৰ শাৰীৰিকভাৱে সক্ষম লোক। চ' আমি যেতিয়া যাওঁ বজাৰৰ মূল্যতকৈ আমি 10 গুণ বেছি তেওঁলোকক দি দিওঁ, কাৰণ ইয়াত থাকি থাকি ইয়াৰ লোকৰ নিচিনাই আমাৰ মানে মাইণ্ডছেটটো হৈ গৈছে যে এজন দুখীয়া মানুহ দেখিছে আমি সহায় কৰোঁ। তেওঁ ধৰি লওক ফুল এপাহ দিলে বা চকলেট এটা দিলে, চকলেটটো ধৰি লওক 10 টকা দাম, কিন্তু আমি 100 টকা দিলোঁ, তেওঁ এটা সহায় হৈ গ'ল। চ' তেনেকুৱা ধৰণৰ মানে মগনীয়া বুলি আপুনি দেখিব নোৱাৰে, থাকে, খুব খুব কম সংখ্যক থাকে। এইটো এটা অতি গুৰুত্বপূৰ্ণ অনুষ্ঠান। এই গুৰুত্বপূৰ্ণ অনুষ্ঠানে কিপাৰ সন্ধানত দেশৰ লগত বিদেশক সংযোগ কৰিছে, বিদেশৰ থকা অসমীয়া সংযোগ কৰিছে। আৰু ডক্টৰ শশীকান্ত শইকীয়া ডাঙৰীয়াই মানে ডিব্ৰুগড় সাহিত্য সভাক মানে যিদৰে আগুৱাই নিছে, আৰু লগতে স্নেহবন্ধন, স্নেহ মানে স্নেহবন্ধনৰ লগত তেওঁ যুক্ত হৈ থাকি আমাকো আমাৰ বিশ্বৰ বিভিন্ন প্ৰান্তৰৰ খুব বেছি গুণী জ্ঞানী ব্যক্তিসকলৰ লগত আমাকো পৰিচয় কৰাই দিছে, আমি তাৰ কাৰণে তেখেতক আমি আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ। গতিকে আমাৰে এজন মানুহ আছিল সৰ্বপল্লী ৰাধাকৃষ্ণ, আমি সকলোৱে জানো তেওঁৰ এখন ৰচনা আছিল চায়েন্স হিউমেনিটিজ এণ্ড ৰিলিজন, গতিকে বিজ্ঞানৰ লগত হিউমেনিটিজ মানৱ বিদ্যা আৰু ধৰ্মৰ যি এটা সম্পৰ্ক, যে ধৰ্মক আমি বিদ্যায়তনিক বা বৈজ্ঞানিক দৃষ্টিৰে কেনেকৈ চাব পাৰোঁ, সেই এটা দৃষ্টিভংগী তেখেতে আমাক আগতেই দেখুৱাই গৈছিল। মই ভাবোঁ যে টাইৱানত থাকি পেলাই আমাক যিটো আজি পাঠ দিছে আপুনি, এই পাঠটো নিশ্চিত ৰূপত আমাৰ বাবে প্ৰায়োগিকভাৱে বেছি জৰুৰী আমাৰ ভাৰতবৰ্ষৰ বৰ্তমান প্ৰেক্ষাপটত। গতিকে আমি আশা ৰাখিম যে আপোনালোকৰ দৰে বিদ্বান ব্যক্তিসকল আমাৰ লগত থাকক। পোনপ্ৰথমতে মই মনোজক ধন্যবাদ দিছো এনে এটা সুন্দৰ ভাষণ ৰখাৰ বাবে, আৰু মই ভাবোঁ নিশ্চয় ইয়াত যিসকল ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিছে নিশ্চয় তেওঁলোক উপকৃত হৈছে। এতিয়া আচলতে ইয়াত ছাত্ৰ ছাত্ৰীয়ে বক্তব্য ৰখা নাই, যদিও ৰখা নাই নিশ্চয় মই হৈছোঁ তেওঁলোক উপকৃত হৈছে। আৰু সেই ছাত্ৰ ছাত্ৰীলোকক মই বিশেষকৈ ক'ব বিচাৰোঁ, তেওঁলোকে যাতে এই কথাখিনি তেওঁলোকে নোট কৰি ৰাখি ৰাখে, আৰু দৰকাৰ হ'লে যদি প্ৰয়োজনভাৱে তেওঁলোকে বাতৰি কাকত আৰু কলেজ বা বিদ্যালয় আলোচনী যাতে লিখে কথাখিনি, যিহেতু আন 10 জনো তেতিয়া উপকৃত হ'ব। যে অসমৰ সুযোগ্য সন্তানসকল বিশ্বৰ বিভিন্ন প্ৰান্তত বিভিন্ন কৰ্মক্ষেত্ৰত তেওঁলোকে আছে, আৰু তেখেতসকলৰ বিভিন্ন প্ৰান্তত থকা অসমৰ সুযোগ্য সন্তানসকলৰ লগত আমি মত বিনিময় কৰি তেখেতসকল আৰু আমাৰ ভাৱ বিনিময় কৰিব পাৰিলে নিশ্চয় নতুন প্ৰজন্মই উপকৃত হ'ব। আমি যদিও সাহিত্য সভা ডিব্ৰুগড় সাহিত্য সভাক আগবঢ়াই নিছিলে ডক্টৰ শশীকান্ত শইকীয়াৰ নাম ল'বই লাগিব, তেখেত তাৰপিছত যোগেন চন্দ্ৰ কলিতা আৰু শ্ৰদ্ধাৰ মন্দিৰা বাইদেউৰ প্ৰচেষ্টাত যি স্নেহবন্ধন নামৰ অনুষ্ঠানটি গঢ় দিলে, সেই স্নেহবন্ধনে আমাৰ গোটেই পৃথিৱীখনক একেবাৰে সৰু কৰি পেলালে। আৰু আজি যিজন মূল বক্তা তেখেতে ইমান সুন্দৰ সাৱলীল ভাষাত আমাক এই টাইৱানৰ বিষয়ে ক'লে, সঁচাই আপ্লুত হ'লো, বৰ ভাল লাগিলে। কৰ্মত সময়ানুৱৰ্তিতা তথা নিয়মানুৱৰ্তিতা যাৰ পৰিচয়, কানৈ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ শশীকান্ত শইকীয়া ছাৰক দেৱ শইকীয়া আমাৰ এই উদ্যোক্তা তৰফৰ পৰা তেখেতক সভা জ্ঞাপন কৰিছোঁ। আৰু এগৰাকী সঞ্চালিকা, তেখেত হৈছে গীতালী মহন্ত বাইদেউলৈ আমি আমাৰ উদ্যোক্তা তৰফৰ পৰা সভা জ্ঞাপন কৰিছোঁ। আজি এই সভাখন উদ্বোধন কৰি গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ মৃদুল হাজৰিকা ছাৰে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে জ্ঞানৰ পৰিধি বঢ়াব পাৰে, ইণ্টাৰনেটে হয়তো ইনফৰ্মেশ্যনটোহে দিব পাৰে কিন্তু জ্ঞানটো হয়তো নলেজটো হয়তো দিব নোৱাৰে, গতিকে এনেধৰণৰ অনুষ্ঠানে আমাৰ ল'ৰা ছোৱালীবিলাকক যাতে আমাৰ ছাত্ৰ ছাত্ৰীয়ে উঠি অহা নৱপ্ৰজন্মই যাতে উপকৃত হয়, আজি এই অনুষ্ঠান যোগেদি তাক বিশেষকৈ গুৰুত্ব আৰোপ কৰে, আৰু আমি সকলোৱে ভাবিছোঁ এই অনুষ্ঠানৰ যোগেদি বিশেষভাৱে উপকৃত হ'ব। গতিকে মই উদ্বোধন কৰাৰ বাবে ডক্টৰ মৃদুল হাজৰিকা ছাৰক মই শলাগ জ্ঞাপন কৰিছোঁ, যাৰ প্ৰেৰণা আৰু উদ্দেশ্য উপৰিহে আমাৰ শক্তি স্নেহবন্ধনৰ যোগেদি বিশ্বৰ বিভিন্ন প্ৰাণত সিঁচৰিত হৈ থকা অসমীয়া মানুহবিলাকক একত্ৰিত কৰি গঠনমূলক তথা অনুপ্ৰেৰণামূলক অধ্যয়নৰ মাধ্যম যোগেদি স্নেহবন্ধনৰ যোগেদি সকলোকে একগোট কৰা স্নেহবন্ধনৰ কাৰ্যকৰী সভাপতি ডক্টৰ যোগেন কলিতা ছাৰে তেখেতৰ বহুমূলীয়া তথা শুভেচ্ছামূলক বক্তব্যৰে পুনৰ আমাক অনুপ্ৰাণিত কৰাৰ বাবে তেখেতক শলাগ জ্ঞাপন কৰিছোঁ। দক্ষিণ আফ্ৰিকাস্থিত অসম এছ'চিয়েশ্যনৰ সভাপতি বিশিষ্ট অভিযন্তা শ্বেখ মইদুল হকে তেখেতৰ শুভেচ্ছামূলক বক্তব্য প্ৰদান কৰি যি আমাক অনুপ্ৰেৰণা যোগালে তেখেতক আমি এই ইয়াৰ যোগেদি শলাগ জ্ঞাপন উদ্যোক্তাৰ তৰফৰ পৰা শলাগ জ্ঞাপন কৰিছোঁ।
প্রযুক্তি দেশত টাইওয়ানত গতিকে টাইওয়ানত 10 বছর কি দেখিল এই শিক্ষক বক্তৃতাত আমার মনোজমন কলিতা স্যারে যিখিনি কলে সেইখিনিয়ে যোগেদি আমি সঁচাকৈ উপকৃত হয়েছো। ইয়ার আড়ত তথা আমার উপকৃত করার উদ্যোক্তা তরফের পর আন্তরিক শলাগ জ্ঞাপন করছো।